হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ পৰা, আপোনালোকে চাই আছে কৃত্ৰিম মান। বন্ধুসকল, আজি মোৰ এই ভিডিঅ'টো দিয়াৰ একমাত্ৰ কাৰণ হ'ল যে আপোনালোকক জনাব বিচাৰিছোঁ যে পতঞ্জলী যি আয়ুৰ্বেদিক কোম্পানী, সেই কোম্পানীয়ে ইতিমধ্যে আপোনাৰ 50,000 খালী পদ পূৰ কৰিব বিচাৰিছে। খালী পদ মানে তেওঁলোকে নিউ নতুনকৈ জইন কৰিব বিচাৰিছে। গতিকে যদি আপুনি যদি কিবা জব বিচাৰি আছে, যদি ইয়াত যদি পতঞ্জলীত যদি আপুনি চাকৰি কৰিম বুলি ভাবিছে বা কৰিবলৈ আপোনাৰ একো প্ৰব্লেম নহয়, তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব, অনলাইনলৈ এপ্লাই কৰিব পাৰিব। আপোনাৰ জব ডিটেইলছটো মই কৈ দিছোঁ। আপোনাৰ জব ওলাইছে আপোনাৰ চেলছ এণ্ড ডেলিভাৰিজ, আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন MA BA অৰ MBA, আপোনাৰ এক্সপিৰিয়েঞ্চ আপোনাৰ এইবোৰ যি ডেলিভাৰী বা চেলছমেনৰ এক্সপিৰিয়েঞ্চ 2 ইয়েৰ্ছ লাগিব। আপোনাৰ জব লোকেশ্যন হ'ল ইণ্ডিয়া। চেলাৰী স্কেল হ'ল আপোনাৰ 8,000 পৰা 15,000 পাৰ মহন প্ৰতি মাহে। এপ্লিকেশ্যন ষ্টাৰ্ট ডেট আপোনাৰ 1 জুন 2018, এপ্লিকেশ্যন এণ্ড ডেট 22 2018, মিনিমাম এজ 18 বছৰ, ছিলেকশ্যন এণ্ড ট্ৰেইনিং 23 জুন 2018, আপুনি যদি এতিয়া ভাবিছে মই এই জবটো কেনেকৈ এপ্লাই কৰিব পাৰিব, তেতিয়াহ'লে আপুনি পতঞ্জলী অফিচিয়েল ৱেবছাইটত যাব লাগিব। অফিচিয়েল ৱেবছাইটটো মই মোৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে, গতিকে আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত চাই পেলাই তাত আপুনি ফিল আপ কৰিব লাগিব। কেনেকৈ ফিল আপ কৰিব লাগিব মই এনেই আপোনাৰ ফৰ্মখন দেখুৱাই দিছোঁ জাষ্ট। এইখন আপুনি ইয়াত এনেকৈ আপোনাৰ অফিচিয়েল ৱেবছাইটটো যোৱাৰ পিছত এনেকৈ যাব, নেম অফ এপ্লিকেণ্ট, কণ্টেক্ট নাম্বাৰ, ইয়াত আপোনাৰ ফোন নাম্বাৰ, অল্টাৰনেটিভ কণ্টেক্ট নাম্বাৰ, আপোনাৰ এটা বেলেগ ফোন নাম্বাৰ দিব লাগিব, আপুনি ইমেইল এড্ৰেছ দিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব, কিমান পঢ়া, টোটেল ৱৰ্ক এক্সপিৰিয়েঞ্চ আপোনাৰ এক্সপিৰিয়েঞ্চ কিমান আছে দিব লাগিব, জেণ্ডাৰ আপুনি মেল ফিমেল দিব লাগিব, কাৰেণ্ট অৰ্গেনাইজেশ্যন, কাৰেণ্ট ৱৰ্ক লোকেশ্যন, আৰু আপলোড ৰিজাম, ইয়াত আপুনি আপোনাৰ ৰিজাম দিব লাগিব, ফটো, তাৰপৰা আই এম নট এ ৰবট, ইয়াত ক্লিক কৰি পেলাই আপুনি চেণ্ড কৰিব লাগিব। ইমানেই, এইটো সৰু খবৰটো মই পাই পেলাই বোলো আপোনালোকক জনাওঁ বুলি ভাবিলোঁ। গতিকে আজিলৈ ইমানেই। এনেকুৱা সৰু সুৰা খবৰ আপুনি জবৰ হওক যিকোনো ইনফৰ্মেশ্যন পাবলৈ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।